নমস্কাৰ স্বাগতম জনাইছো প্ৰাইম টাইম 18 নলো ষ্টুডিঅ'ত মৰসিতা গোস্বামী এটা বিতং খবৰ দলীয় বিধায়কক লগত লৈ মনোনয়ন দিলে ৰাজ্যসভা নিৰ্বাচনৰ তিনি প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিলে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটা ৰণগোৰা নাৰ্জাৰীৰ লগতে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুন বৰা 31 মাৰ্চত ৰাজ্যসভাৰ দুখন আসনৰ বাবে নিৰ্বাচন শাসক বিৰোধী উভয় দলৰ প্ৰক্ষেপিত প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ ৰাজ্যসভাৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিলে বিজেপিৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটা মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰণগোৰা নাৰ্জাৰী আৰু বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুন বৰাই বিধানসভাৰ অধিৱেশনত বিৰোধীয়ে সদন ত্যাগ কৰাৰ পিছতেই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলসমূহৰ প্ৰতিনিধিক লগত লৈ দ্বিতীয়বাৰৰ বাবে মনোনয়ন দাখিল কৰিলে ৰিপুন বৰাই মনোনয়ন দাখিল কৰি ৰিপুন বৰাই ক'লে শাসকীয় মিত্ৰজোঁটে অংক কৰিলেও তেওঁৰ বিজয় নিশ্চিত আমাৰ দলত জুয়ে পুৰা সোণৰ দৰে আমাৰ বিধায়ক আছে আমাৰ 43 বিধায়ক আছে আমাৰ ইয়াত কোনো ঘোঁৰা নহয় আমাৰ কোনো লায়ন নহয় ঘোঁৰা লায়ন এইবিলাক বিচাৰি ফুৰে বিজেপি আমি নিবিচাৰোঁ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ পিছতে মনোনয়ন পত্ৰ দাখিল কৰে পবিত্ৰ মাৰ্ঘেৰিটা আৰু ৰণগোৰা নাৰ্জাৰীয়ে বিধানসভাৰ চৌহদত দুয়োগৰাকী প্ৰাৰ্থীক সংগ দিয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বি টি আৰৰ মুৰব্বী প্ৰমোদ বড়ো আৰু মিত্ৰজোঁটৰ আন আন সদস্যই নিৰ্বাচনত জয়ী হোৱাৰ পিছতে সকলো জাতি জনগোষ্ঠীৰ হৈ কাম কৰি যোৱাৰ মন পবিত্ৰ মাৰ্ঘেৰিটাৰ মই কৃতজ্ঞ যে নতুন এক দায়িত্ব লভাৰ পথ প্ৰশস্ত কৰিছে মোৰ দলে মোৰ অনুভৱ অনন্য নিশ্চয় মই ভাবোঁ যে আমাৰ দুইগৰাকী প্ৰাৰ্থী নিশ্চিতভাৱে জয়ী হ'ব ধন্যবাদ এখন আসনৰ বাবে এতিয়াও শাসকীয় পক্ষৰ অংক নিমিলিলেও দুইখন আসনত জয়লাভ কৰিব বুলি নিশ্চিত ৰণগোৰা নাৰ্জাৰী ইতিমধ্যে আমি নমিনেশ্যন পেপাৰ দাখিল কৰিলোঁ ৰাইট নাও মই এটা জিকা এটা পৰিৱেশ মই পাইছোঁ উইন উইন ছিটুৱেশ্যনত আমি আছোঁ গতিকে দুটা আসন আমি মিত্ৰ দলে পাম একোটাটো নিশ্চিত আৰু জিকাটো নিশ্চিত হৈ গ'ল আমাৰ অংকটো একেবাৰে ক্লিয়াৰ দুটা অংক দুটা যে চিল আমি পাই যাম সেইটো ক্লিয়াৰ অংকটো ইয়াৰ ফলাফলটো আপোনালোকে 31 তাৰিখে পাই যাব ৰাজ্যসভাৰ এখন আসনৰ যোগ বিয়োগ অংকত কোন সফল হয় সেয়া স্পষ্ট হ'ব 31 মাৰ্চত কেমেৰা পাৰ্চন সঞ্জয় বৰা আৰু প্ৰভাত সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰ News18 অসম নৰ্থ ইষ্ট ৰাজ্যসভা নিৰ্বাচনত ঘোঁৰা হ'ব কোন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ব্যাখ্যা কৰিলে ঘোঁৰাৰ সংজ্ঞা ঘোঁৰা কিনা বেচাৰ ৰাজনীতিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছে বিধানসভাৰ বাহিৰে ভিতৰে এতিয়া ঘোঁৰাৰ টুকটা ঘোঁৰাৰ বেচা কিনা কথাৰে গৰম পিছে ঘোঁৰা কোন যোনে বিবেকেদি ভাবি চিন্তি ভোট দিয়ে তেওঁক বিবেকবান বুলি কোৱা হয় যিজনে চাবুক মাৰি দিয়ে গৈ ভোট দিয়ে তেওঁ ঘোঁৰা বুলি কয় বিধায়কৰ বিবেক আছে বিবেক থকা কোনো জীৱ ঘোঁৰা হ'ব নোৱাৰে ঘোঁৰা সন্দৰ্ভত নিজৰ অভিমত ব্যক্ত কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই MLAৰ বিবেক আছে MLA ঘোঁৰা নহয় MLAৰ বিবেক আছে গতিকে বিবেকৰ বশৱৰ্তী হৈ বিধায়কে ভোট দিয়ে আৰু সেইকাৰণে আপোনালোকে বিবেকটো ঘোঁৰাৰ লগত কম্পেয়াৰ কৰিব নালাগে ৰিপুন বৰা ডাঙৰীয়া যোৱা 6 বছৰ ৰাজ্যসভাত আমাৰ প্ৰতিনিধি আছিলে এটা বিধায়কজনৰ এইখিনি অধিকাৰ নাই নেকি যে তেওঁ ৰাজ্যসভাত কি ভাষণ দিলে অসমৰ ৰাইজৰ কথা ক'লেনে নাই তেওঁৰ MP ফাণ্ডবিলাক তেওঁ কাক দিলে কোনোবাই যদি মনত চিন্তা কৰে তেওঁ ঘোঁৰা বুলি ক'ব নেকি চিন্তা নকৰাকৈ ভোট দিয়াটোকহে ঘোঁৰা বুলি কয় পিছে মুখ্যমন্ত্ৰীয়ে কিয় ইমানকৈ ব্যাখ্যা কৰিলে ঘোঁৰাৰ কথা কিয়নো এতিয়া বিৰোধীৰ মুখতো চলিছে ঘোঁৰাৰ কথা এই ৰাজ্যসভাৰ ক্ষেত্ৰত ভোটৰ বিভিন্ন ধৰণৰ যি তেখেতে আইন বিৰোধী কথা বতৰা কৈছে এই সম্পৰ্কত আমি ইতিমধ্যে ইলেকশ্যন কমিশ্যনৰ হাতত এটা অভিযোগ দিছোঁ আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যিধৰণে ভোট কিনা বেচাৰ এটা প্ৰৱণতা আৰম্ভ কৰিছে তাৰ বিৰুদ্ধেও আমি অসম বিধানসভাৰ অধ্যক্ষৰ হাতত অভিযোগ দিছোঁ আমাক নিকিনিব আমাক বিক্ৰী নকৰিব বুলি প্লে কাৰ্ড লৈ প্ৰতিবাদ কৰাসকলক কটাক্ষ কৰি এইদৰে বিৰোধীক থকা হৰগা মুখ্যমন্ত্ৰীৰ
কংগ্রেসের ভোট মই আহ্বান জনাইছো, ইউডিএফর ভোট মই আহ্বান জনোৱা নাই, কংগ্রেসের ভোট মই আহ্বান জনাইছো। সিপিএম আর যি আছে নিজ গুণে বিভূষিত ওপর মানে একু কব খোঁজা নাই, কিন্তু কংগ্রেসের ভোট মাঝে মাঝে আমাক দি থাকে আর ভবিষ্যতেও কংগ্রেসের সমষ্টিকেটার উপর আমার একটা চকু আছে যে অহাবার আমি এইকটা সময় পিছে রাজ্যসভার বিরোধী প্রার্থী রিপুন বরার দাবি কংগ্রেসত কোনো ঘোড়াও নাই, সিংহও নাই, আছে কেবল জুয়ে পুরা সোনর দরে বিধায়ক। নাই নাই, ঘোড়া লায়ন এইবিলাক আমার দলত না থাকে, এইবিলাক বিজেপিত আছে, বিজেপিয়ে বিচারি ফুরে। আমার দলত জুয়ে পুরা সোনর দরে আমার বিধায়ক আছে, আমার 43 জন বিধায়ক আছে, আমার ইয়াত কোনো ঘোড়া নহয়, আমার কোনো লায়ন নহয়, ঘোড়া লায়ন এইবিলাক বিচারি ফুরে বিজেপি আমি নিবিচার। পিছে রিপুন বরার মতে হে ঘোড়া নাই, কিন্তু কংগ্রেসত ঘোড়া থাকার কথা স্বীকার খোদ বিরোধী বিধায়কর। কংগ্রেসত এজনেই ঘোড়া আছিল, তেও হেনো শশীকান্ত দাস, সেই ঘোড়া দেওবারেই বিজেপি লৈ গল। এই ভাষ্য পথদ্রবার বিধায়িকা শিবামণি বরার। আমার পাক কোনো যাব নোৱাৰে, আমার তাত কোনো ঘোড়াও নাই, আগরজন শশী দাস ঘোড়া আছিল, ঘোড়া অলরেডি তেওঁলোকে লৈ গল, এতিয়া আর কোনো ঘোড়া নাই। আমি আমার প্রার্থীজনক আমি রিপুন বরা ডাঙরিয়াক আমি জয় করবলে আমি দৃঢ় মত প্রকাশ করছো। একেই ভাষ্য রাজ্যসভাত আসন হেরুয়া সাংসদ রানী নরহর। মনে মনে যদি তেওঁলোকে কিবা চুর করব বিচাৰিছে আমি তো নজানিম, আমার ফলের আমি দেখাকৈ আমার 44 MLA আছিলে, আর এই 44-র ভিতর এজনে যাকালি ইতিমধ্যে আমার পর আঁতরিছে, গতি 43 ভোট আছে আমার আর আমার বিধায়ক সকলে, মই ভাবো বিশ্বাস করো যে তেওঁলোকে সকলে ভোট দিব। ঘোড়ার প্রসঙ্গ উলাওতে 2009 চনলৈ মনত পড়িল রকিবুল হুসেইনর, একালত সংগদুখত হেনো বেয়া হয়েছিল রকিবুল হুসেইন। এই কথা স্বীকার করে বিধায়ক রকিবুল হুসেইনে নিজেই দাবি করলে এতিয়া তেওঁৰ হেনো সংগ ভাল। আমি সরুর পর শিকিছো যে ভালর সংগত ফুরিবা ভাল ভাল হবা, সংগর দুখত কিছু মই পড়িছিলো, মই স্বীকার করেছিল যে সংগ ত্যাগ করেছো আকো মূল পথলে সংগ সরুর পর শিকিছো। রকিবুলর কথা তাৎক্ষণিক প্রতিক্রিয়া মুখ্যমন্ত্রীর, তেও কোট আছে কোট নাই বেয়া ভাল এটো তেও এজন বিধায়ক, মই কারো উপর কোনো কমেন্ট দিব খোঁজা নাই, তেওঁক ভগবানে ভাল সংগ দিছে, ভাল সংগত থাকিব সেইটোতো তেওঁৰ আৰু আল্লাহৰ ওপৰত কথা, তেওঁক আল্লাহ কোন ৰাস্তাত লৈ গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। রাজ্যসভা নির্বাচনত বিরোধী পক্ষের বিধায়কে শাসকীয় পক্ষক ভোট দিব নেকি, এই প্রসঙ্গত বিধানসভার মজিয়া সরকার বিরুদ্ধে গুরুতর অভিযোগ আনি বিরোধী বিধায়কসকলে আজি আরম্ভণিকালতে ব্যাপক প্রতিবাদী কার্যসূচী রূপায়ণ করে, প্লে কার্ড প্রদর্শন করে 35 মিনিট অধ্যক্ষের সম্মুখত প্রতিবাদ করে বিরোধী, সমান্তরালক প্রশ্নের উত্তরত অংশগ্রহণ করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। বিধানসভার মজিয়াত সোমবারে গণতন্ত্র রক্ষার দাবিত প্রতিবাদ সাব্যস্ত করলে বিরোধী পক্ষের সকল বিধায়কে, রাজ্যসভার নির্বাচনের পূর্বে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় করা মন্তব্য আর বিরোধী কংগ্রেসের নিলম্বিত বিধায়ক শশীকান্ত দাসের বাসগৃহলে মুখ্যমন্ত্রী দেওবারে যাওয়া সন্দর্ভত সোমবারে সদনের আরম্ভণিতেই বিরোধী দলপতি দেবব্রত শইকীয়ায় অধ্যক্ষের দৃষ্টি আকর্ষণ করে। মাননীয় অধ্যক্ষ মহোদয়, এইকেইদিন ধরে বিভিন্ন ধরনের অগণতান্ত্রিক কথা বার্তা শাসক পক্ষের ফালের পর কই থাকা হয়েছে, মুখ্যমন্ত্রী মহোদয় এনে গণতন্ত্র রক্ষার কথা এহাতে কব আর এহাতে গণতন্ত্র ধ্বংস করব বিচারব, এইখিন ক্ষেত্র আপনার হস্তক্ষেপ লাগে। অধ্যক্ষ এই বিষয়ত বাধা আরোপ করাত আসনের পর উঠি আহে বিরোধী কংগ্রেস, AIUDF, CPIMর বিধায়ক আর নির্দলীয় বিধায়ক অখিল গগৈ। বিরোধী সকল বিধায়কে হাতে হাতে প্লে কার্ড লৈ অধ্যক্ষের সম্মুখত প্রতিবাদ করে, বিরোধীর এই প্রতিবাদের মাজতেই শাসকীয় পক্ষের বিধায়কে জয় শ্রীরাম আর ভারত মাতা কি জয় ধ্বনি দিয়ে। ইফালে বিরোধী বিধায়ক সকলে জয় আই অসম ধ্বনিরে উত্তাল করে সদন, ইয়ার মাজতে অধ্যক্ষই আরম্ভ করে দিয়ে প্রশ্নকালীন ঘণ্টার কার্যসূচী। শ্রী দুর্গা দাস বড়, কোয়েশ্চন নাম্বার 65। বিরোধীর উত্তাল প্রতিবাদের মাজতে মৌখিক প্রশ্নের উত্তর দিয়ে মুখ্যমন্ত্রী, হরি সিঙালৈ যেটো অসমমালা রাস্তার কথা কোৱা হৈছে সেই রাস্তাটোৰ নির্মাণ চলিত বিত্তীয় বৰ্ষত হাতত লোৱা হ'ব,
35 মিনিট সদনত প্ৰতিবাদ সাব্যস্ত কৰি বিৰোধী বিধায়কসকলে সদন ত্যাগ কৰে। ইপিনে প্ৰশ্নকালীন ঘণ্টাৰ পিছত মুখ্যমন্ত্ৰীয়ে অধ্যক্ষৰ পৰা তিনিটা বিষয়ত ৰুলিং বিচাৰে। আপুনি অধ্যক্ষ হিচাপে মোক এটা ৰুলিং দিয়ক যে আমি চিফ মিনিষ্টাৰ হিচাপে বিধায়কৰ ঘৰত যাব পাৰোঁ নে নাই। বিৰোধীয়ে দাবী কৰাৰ দৰে মুখ্যমন্ত্ৰীয়ে বিৰোধী বিধায়কৰ ঘৰলৈ যাব নোৱাৰে নেকি, একেলগে চাহ খাব নোৱাৰে নেকি, ৰাজ্যসভা নিৰ্বাচনত বিধায়কৰ পৰা ভোট বিচাৰিব পাৰি নে নোৱাৰি। এতিয়া অধ্যক্ষ মহোদয় আপুনি তিনিটা কথা আমাক জনাব যে চিফ মিনিষ্টাৰ আৰু মন্ত্ৰীয়ে বিৰোধী পক্ষৰ বিধায়কৰ ঘৰত যাব পাৰে নে নাই। যদি নোৱাৰে আমি নাযাওঁ, আমাৰতো টাইম বাছি যাব। নাম্বাৰ টু, ৰাজ্যসভাৰ ইলেকশ্যনত আমাৰ কেণ্ডিডেটসকলে গৈ বিৰোধী পক্ষৰ বিধায়কক হাতযোৰ কৰি যে আপুনি মোক ভোটটো দিব, কাৰণ এইটোতো ছিলেকশ্যন নহয়, এইটো ইলেকশ্যন, সেইটো হ'ল দুই নম্বৰ কথা। আৰু তিনি নম্বৰ কথা হৈছে গণতন্ত্ৰ এণ্ড ইলেকশ্যন, দিছ ইজ এ ফেষ্টিভেল। আমি যদি ফেষ্টিভেল হিচাপে নলওঁ, তাক যদি কিবা ঘোঁৰা আঁতৰা শব্দৰ লগত ব্যৱহাৰ কৰি এইটো নহয়, দিছ ইজ এ ফেষ্টিভেল, ইট ইজ এ ইলেকশ্যন। গতিকে এইটো ফেষ্টিভেল হ'বনে ছিলেকশ্যন হ'ব আপুনি কৈ দিয়ক। আপুনি যদি কয় যে ইট ইজ এ ছিলেকশ্যন, কংগ্ৰেছৰ 43টা ভোট আছে, এজনে গৈ মাৰি দিলে হ'ল, এল অ পিয়ে গৈ পেলাই 43টা ভোট মাৰি দিব, জিকি যাব, তেতিয়াতো ফেষ্টিভেল নহয়। যদি বেলট পেপাৰ আছে, যদি বেলট বক্স আছে, তেতিয়াহ'লেতো মই ভাবোঁ কেম্পেইন কৰাৰো অধিকাৰ আছে। যি নহওক, যোৱাকালিলৈকেতো ইলেকশ্যন নাই, আজি আমি তিনিওটা পাৰ্টীয়ে নমিনেশ্যন দিব যাম। নমিনেশ্যন দিয়াৰ পিছত আপুনি এটা আইন কৰি দিব যে আমি কি কৰিব লাগে, কি কৰিব নালাগে, উইল ফলো দেট, চিম্পল কথা। মুখ্যমন্ত্ৰীৰ এই আহ্বানৰ পিছতেই অধ্যক্ষই দিলে ৰুলিং। সেইটো তেনেকুৱা কোনো নাই, মুখ্যমন্ত্ৰী হোৱাৰ লগে লগে তেওঁৰ কোনো তেনেকুৱা ধৰণৰ জুৰিষ্ডিকশ্যন নাথাকে, চবতে যাব পাৰে। দুই নম্বৰ কথাটো হ'ল যিকোনো ইলেকশ্যন কেম্পেইন কৰিব পাৰে, আৰু এতিয়া ৰাজ্যসভাৰ নিৰ্বাচনতো কেম্পেইন চলিব, সেইটো যিহেতু নিৰ্বাচন। তৃতীয়টো কথাটো হ'ল এতিয়া চব এমেণ্ডমেণ্ট কৰি ফালে 10th Schedule এণ্টি ডিফিকশ্যন, সেইটো এতিয়া ৰাজ্যসভাৰ নিৰ্বাচনত এইটো প্ৰযোজ্য নহয়। মানে ইয়াত পাৰ্টী লেভেলত যি একশ্যন কৰে পাৰ্টীৰ পৰা খেদিব পাৰিব, কিন্তু MLAৰ পৰা আৰু এতিয়া মানে খাৰিজ নহয়। অধ্যক্ষই লগতে কলে এই ক্ষেত্ৰত এণ্টি ডিফেকশ্যন ল প্ৰযোজ্য নহয়। কেমেৰাত সঞ্জয় বৰা আৰু প্ৰভাত সিঙৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু বিধানসভাৰ বাহিৰে ভিতৰুৱা এতিয়া সৰ্বত্ৰে ঘোঁৰাৰ চৰ্চা। ঘোঁৰা হেৰুৱাৰ ভয়ৰ ভিতৰ ভিতৰি উদ্বিগ্ন হৈ পৰিছে বিৰোধী। আনহাতে জয়ক লৈ আত্মবিশ্বাসী শাসকীয় বিজেপি, পিছে বিৰোধীত কোনে বিশ্বাসঘাতকতা কৰি শাসকীয় দলৰ বিজয়ত মোহৰ মাৰিব, চাওক আমাৰ এক প্ৰতিবেদন। বিৰোধীত কোন হ'ব কেতাপ্পা, কোন হ'ব বেপাৰৰ ঘোঁৰা, কংগ্ৰেছৰ স্পষ্ট দাবী। নাই নাই, ঘোঁৰা লায়ন এইবিলাক আমাৰ দলত নাথাকে, এইবিলাক বিজেপিত আছে, বিজেপিয়ে বিচাৰি ফুৰে। আমাৰ দলত জুয়ে পুৰা সোণৰ দৰে আমাৰ বিধায়ক আছে, ঘোঁৰা লায়ন এইবিলাক বিচাৰি ফুৰে বিজেপি, আমি নিবিচাৰোঁ। বহুলোকে প্ৰথমৰে পৰা প্ৰশ্নবোধকৰ ভিতৰত ৰাখিছিল এই দুজন নিলম্বিত কংগ্ৰেছী বিধায়ক শশীকান্ত দাস আৰু শ্বেৰমান আলী। মুখ্যমন্ত্ৰী হিমন্তই স্পষ্টকৈ কৈ দিলে, শশীকান্ত দাসে মোক জনাইছে যে তেওঁ ৰাজ্যসভা ইলেকশ্যনত বিজেপি দলৰ মনোনীত প্ৰাৰ্থী বা আমাৰ সমৰ্থিত দলৰ প্ৰাৰ্থীকে ভোট দিব। পিছে শ্বেৰমান আলীৰ দাবী, নিলম্বিত হ'লেও মই কংগ্ৰেছৰ লগতে আছোঁ। কংগ্ৰেছ দলৰ পৰা মোক নিলম্বিত কৰি ৰাখিছে যদিও, আৰু কংগ্ৰেছ দলৰ লগত মোৰ কিছু ইছ্যু, কিছু কনফ্লিক্ট হৈ আছে যদিও, মই দ্ব্যৰ্থহীনভাৱে ঘোষণা কৰিছোঁ যে মই শ্ৰীযুত ৰিপুণ বৰাদেৱক সমৰ্থন কৰিম, আৰু আজি তেখেতৰ নমিনেশ্যনতো সেই হিচাপে মই উপস্থিত আছিলোঁ। বহুতৰ মনত সন্দেহ উপজিছিল কংগ্ৰেছী বিধায়িকা শিৱামণি বৰা আৰু তিতাবৰৰ ভাস্কৰ বৰুৱাৰ ওপৰতো, পিছে ঘূৰা হ'বলৈ হেনো কোনো ৰাজি নহয়। এতিয়া এগ্ৰেছিভ মই কৈছোঁ যে মই কোনো ধৰণৰ কেতিয়াও এই দল বাগৰা এই ফটোৱা ৰাজনীতিত নাই। শিৱামণি বৰা ঘূৰা নহয়, আমাৰ দলত কোনো ঘূৰা নাই, আগৰ যিজন আছিলে সেইজন ঘূৰা অলৰেডি গ'লগৈ, আৰু কোনো ঘূৰা নাই আমাৰ। আৰু ভাস্কৰ বৰুৱাই ক'লে ক্ৰছভোট কৰিলে হেনো অধৰ্ম কৰা হ'ব। মই নিশ্চয় মই যিটো দলত আছোঁ তাত আছোঁ, মোৰ স্থিতি মই বদলি কিয় কৰিম, আৰু সদায় এনেকেই থাকিম। মই ৰাইজৰ সেৱা কৰিবলৈ আহিছোঁ, মই ৰাইজৰ সেৱাই কৰিম, আৰু আপোনালোকে মোক সহায় কৰিব। ভাস্কৰ বৰুৱাই ক'লে বিজেপিয়ে তেওঁক যোগাযোগ কৰাৰ সাহস নকৰে, কিন্তু তেওঁ বিজেপিক যোগাযোগ কৰিবলৈ সাহস কৰিবনে নাই সেই প্ৰশ্নৰ অৱশ্যে বাট খুলি থলে। ইফালে এইজন বিধায়কেতো সিদিনা শাসকীয় মন্ত্ৰী বিধায়কৰ সৈতে একেলগে বহি PVRত চিনেমাও চালে।
শশীকান্তক বাদ দি নিলম্বিত চেয়ারমানসহ 43 বিধায়কক লৈ বিৰোধী দলৰ প্ৰাৰ্থী ৰিপুণ বৰাই সোমবাৰে মনোনয়ন দাখিল কৰিলে। যদি 43 বিধায়কেই লগত আছে তেন্তে জয় অনিবাৰ্য, পিছে তথাপি মূলান বিৰোধী। ঘোঁৰা হেৰুৱাৰ ভয়ত আশংকাৰ ভূতে খেদিছে বিৰোধীক। ইফালে জয়ক লৈ আত্মবিশ্বাসী বিজেপি। আমি কলো যে জিত আমাৰ 100%, মই এইটোৱে কৈছো। আৰু দুইখনতে গণতন্ত্ৰটো গণতন্ত্ৰ প্ৰতি ভাবুকি নহয় জানো? যদি ভাবুকি না, আমি কাৰোবাক ভাবুকি দিছো না, আমি কাৰোবাৰ ভোট বিচাৰি যোৱা নাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দাবী 43 বিধায়ক বুলি দাবী কৰাটো তৰুৱালৰ আগত উঠাৰ দৰে কথা। যি সময়ত 43 বিধায়কৰ কথা কংগ্ৰেছে কৈছিল, সেই সময়ত হেনো মুখ্যমন্ত্ৰীৰ সৈতে বহি আছিল বহুকেইজন কংগ্ৰেছ বিধায়ক। মুঠতে 43টো হেনো মুখৰ কথা, আচল হিচাপ ওলাব বেলটৰ কাগজত। মই ভাবোঁ যে 43 বুলি কোৱাৰ লগে লগে একেবাৰে তৰোৱালৰ আগত থিয় হৈ থকাৰ ধৰণৰ কথা। গতিকে 43 শব্দটোৱেই এটা দুৰ্বলতাৰ পৰিচয় দিয়ে। সংখ্যা আছেনে নাই এইটো বেলটতহে হ'ব, নহ'লেতো এইটো ছিলেকশ্যন হ'লহেঁতেন। নিৰ্বাচনী আয়োগে নিৰ্বাচন কিয় পাতিছে, বেলট পেপাৰ কিয় ৰাখিছে, বেলট কিয় ৰাখি থৈছে, তাৰমানে এটা ভোট হ'ব। গতিকে কাৰ অংক আছে কাৰ অংক নাই ভোটৰ দিনা কাউণ্টিঙৰ সময়তহে মানুহে গম পাব। ৰাজ্যসভা নিৰ্বাচনক লৈ চলি থকা ৰাজনৈতিক চিনেমা এতিয়া ছাছপেন্সেৰে ভৰি পৰিছে। সকলোৰে মনত প্ৰশ্ন, কোন হ'ব বেপাৰৰ ঘোঁৰা, কোন হ'ব কাটাপ্পা? ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। উদিছো এক ব্ৰেকিং নিউজৰ সৈতে। ৰাজ্যৰ পুনৰ বৃদ্ধি পাব বিদ্যুতৰ মাচুল, প্ৰতি ইউনিটত বৃদ্ধি পাব 59 পইচাকৈ। 191 কোটি টকা অতিৰিক্ত ৰাজ্য সংগ্ৰহৰ লক্ষ্য বান্ধি লোৱা হৈছে। মাচুল বৃদ্ধিৰ অনুমোদন বিদ্যুত নিয়ামক আয়োগৰ। 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব এই নতুন নিৰিখ। সাধাৰণ ৰাজ্যৰ ওপৰত পুনৰ মাধমাৰ বিদ্যুৎ পৰিষদৰ বিত্তীয় সংকটৰ জোৰা মাৰিবলৈ মাচুল বৃদ্ধি কৰা হৈছে। মাচুল বৃদ্ধিৰ বিষয়ে সংবাদ মাধ্যমক জনালে পৰিষদৰ অধ্যক্ষ কুমাৰ সঞ্জয় কৃষ্ণন। পুনৰবাৰ জনাইছো যে ৰাজ্য পুনৰ বৃদ্ধি পাব বিদ্যুতৰ মাচুল, প্ৰতি ইউনিটত বৃদ্ধি পাব পাৰে 59 পইচাকৈ। 191 কোটি টকা অতিৰিক্ত ৰাজ্য সংগ্ৰহৰ লক্ষ্য, মাচুল বৃদ্ধিত অনুমোদন বিদ্যুত নিয়ামক আয়োগৰ। 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব এই নতুন নিৰিখ। সাধাৰণ ৰাজ্যৰ ওপৰত পুনৰ মাধমাৰ বিদ্যুৎ পৰিষদৰ বিত্তীয় সংকটৰ জোৰা মাৰিবলৈ বিদ্যুৎ মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হৈছে। মাচুল বৃদ্ধিৰ বিষয়ে সংবাদ মাধ্যমক অৱগত কৰিছে পৰিষদৰ অধ্যক্ষ কুমাৰ সঞ্জয় কৃষ্ণই। পল্টন বজাৰ কাণ্ডৰ চাঞ্চল্য মাৰ নৌজাওঁতে গুৱাহাটীত অনুৰূপ ঘটনা। বেহাৰবাৰীত যান বাহন আৰক্ষীয়ে শিল মাৰি ভাঙিলে ট্ৰাকৰ গ্লাছ। যান বাহন আৰক্ষীৰ বিৰুদ্ধে এই অভিযোগ চালক তথা স্থানীয় ৰাইজৰ। সাধাৰণ কথাতে শিল মাৰি ট্ৰাকৰ গ্লাছ ভঙাৰ লগতে ট্ৰাক চালকক অভব্য আচৰণ কৰাৰ অভিযোগ যান বাহন আৰক্ষীৰ বিৰুদ্ধে। শিলো লাগিছে তো কওকচোন। তাৰমানে গাড়ীখন সেইবোৰ পৰা আছে আহি ফেলে টাৰ্ণিং ল'ব হৈছিল এফালে, তেতিয়া পুলিচে কৈছে যে গাড়ীখন এফালে যাব নোৱাৰ, তুমি চিধে যাওঁ। যান বাহন আৰক্ষীৰ বিৰুদ্ধে পুনৰ আন এক অভিযোগ উত্থাপন হৈছে, য'ত দেখিবলৈ পোৱা গৈছে যে ট্ৰাকৰ গ্লাছ ভাঙিছে আৰক্ষীয়ে। এই ঘটনা ইতিমধ্যে আমি জনাইছোঁ যে পল্টন বজাৰৰ সেই ঘটনাৰ চাঞ্চল্য মাৰ নৌজাওঁতে অনুৰূপ ঘটনা সংঘটিত হৈছে। এইবাৰ স্থান হৈছে বেহাৰবাৰীত আৰু বেহাৰবাৰীত যান বাহন আৰক্ষীয়ে শিল মাৰি ভাঙিলে ট্ৰাকৰ গ্লাছ। যান বাহন আৰক্ষীৰ বিৰুদ্ধে অভিযোগ আনিছে চালক তথা স্থানীয় ৰাইজে। আৰু সেই ট্ৰাকখন ইতিমধ্যে আমি আপোনালোকক দেখুৱাইছোঁ। সাধাৰণ কথাতে শিল মাৰি ট্ৰাকৰ গ্লাছ ভঙাৰ লগতে ট্ৰাক চালককো অভব্য আচৰণ কৰিছে যান বাহন আৰক্ষীয়ে। ন্যায় লাভৰ পথত মহানগৰী পল্টন বজাৰ কাণ্ডৰ ভুক্তভোগী পৰিয়াল। বিনা চৰ্তে আদালতে জামিন মঞ্জুৰ কৰাৰ পিছতে মুকলি আকাশৰ তললৈ বাইক আৰোহী বিকি গুপ্তা। ইফালে চিনাক্ত হৈছে ঘটনা জড়িত আন 5 আৰক্ষী। হিৰো হল বিকি, জিৰো হল আৰক্ষী,
মুখ্যমন্ত্রী আর আরক্ষী সঞ্চালক প্রধানের কঠোর সক্রিয়নির পাছতে আদালতত দুঃখ স্বীকার করবলে বাধ্য হল আরক্ষী। বিনা শর্তে মুকলি আকাশের তললৈ বিকি গুপ্তা, অপ্রয়োজনীয়ভাবে যান বাহন আরক্ষী গ্রেপ্তার করেছিল বিকি। পি আর বন্দত বিকি গুপ্তার জামিন মঞ্জুর করে কামরূপ জেলা সিজিএম আদালতে। গাড়িটুক রকার পিছত মই রাস্তা পার হয়ে আসলো, লাস্টত মই হয়ে গেলো, কেউ কারণে বাচ্চা আসে লগত, সেইটার কারণে মই পিছা হয়ে গেলো বাইকটো লৈ। বাইকটো লৈ পিছা হওয়ার সময়ত কেউ ট্রাফিক পুলিশে আহিলে, ট্রাফিক পুলিশে অহার পিছত মোর মানে বাইকটুক ধাক্কা মারি আসে, ধাক্কা মারা পিছত কি করলে মোক মানে পেলাই দিছে, পেলার পিছত মোক ধামধুম মারা স্টার্ট করে দিছে। মই ভাবিছো কি হল বা কেউ মারি আছে মোক, তারপর ফাইনের কথা কোয়া নাই, মারা স্টার্ট করে দিছে। আর মানে বাচ্চাও দুঃখ পাইছে, ওয়াইফও দুঃখ পাইছে মোক, মই মানে ভরির দুঃখ পাইছো মই, আর সব পুলিশে মিলি মোক মারা স্টার্ট করে দিছে। মানে সোমবারে গোচলার শুনানির সময়ত আদালতত উপস্থিত আছিল পল্টন বজার থানার ওসি আর তদন্তকারী আরক্ষী বিষয়া, যান বাহন শাখার এডিসিপি দেবাশিষ বরা। বিকি গুপ্তার কারণে আমি বেল পিটিশন ফাইল করেছিলাম আর অনারেবল কোর্টে আমার হিয়ারিং শুনার পিছত পি আর বন্ডত রিলিজ করার কারণে নির্দেশ দিছে আর আজির ভিতর জেলের আমার রিলিজ হবে। কন্ডিশন দিচ্ছেন? কন্ডিশন একো নাই, একো নাই। আর থানার ওসি আর আইও আজি প্রেজেন্ট আসে, ইনভেস্টিগেশনের কথাখিন কোর্টত কইছে আর বিকি গুপ্তা যে ইনভলভ নাই আর আননেসেসারি এরেস্ট করেছে এই বিষয়ে কোর্টক জানাইছে। আদালতের এই রায়ত সন্তুষ্টি প্রকাশ করেছে ঘটনার সময়ত উপস্থিত থাকা বিকি গুপ্তার পত্নী। আদালতে গ্রহণ করে বিকি গুপ্তার পত্নীরও সাক্ষ্য। মুখ্যমন্ত্রী আমার ডাঙরিয়া বেটা বহুত ভাল, একদম বহুত ভাল সি এম, মই তেওঁ কারণে এটা ওয়ার্ডে নাই, ইমান ইমান তেওঁ ধন্যবাদ তেওঁক মই বারবার দেউ, আজিও দি থাকুম, অলওয়েজ দি থাকিম। তেওঁ যে মোর কথা যে রাখিলে, মোর ফেলে ঘুরি চালে আর মোর হাজবেন্ডক রিলিফ দিলে, সেটার কারণে বহুত থ্যাংক ইউ সো মাচ। আর আপনারলকেও বহুত হেল্প করেছে মিডিয়াবিলাকে। ইফালে সঠিক দিশে আগবাড়িছে পল্টন বজার কান্তর তদন্ত, চিনাক্ত হয়েছে ঘটনাত জড়িত পাঁচ আরক্ষী। ইতিমধ্যে অভিযুক্ত পাঁচ আরক্ষী লৈ জারি করা হয়েছে সমন। অনারেবল কোর্টরে মানে আমার আমি এখন এফআইআর দিছিলো 152 পল্টন বজার, সেই কেসত স্টেটাস রিপোর্ট কল করেছে আর যিকজন মানুষ ইনভলভ আসে আইডেন্টিফিকেশন হওয়া বলে কৈছে অনারেবল কোর্টর। আরক্ষী মানে দুঃখ স্বীকার করেছে? হয়, আরক্ষী স্বীকার করেছে যে পুলিশের মানুষ ইনভলভ আসে, আইডেন্টিফাই করা হয়েছে আর অলরেডি সামন ইস্যু করেছে। মহানগরীর পল্টন বাজারত সামান্য ভুলের বাবে কনমানি সন্তান আর পত্নীর সম্মুখতে বিকি গুপ্তাক গুরুলা গুরুলক প্রহার করেছিল যান বাহন আরক্ষী। পিতৃক প্রহারের বাবে বাইকর পরা পড়ে আহত হয়েছিল বিকির কনমানি সন্তান। যান বাহন আরক্ষীর এই কর্মকাণ্ডই রাজ্যজুড়ি সৃষ্টি করেছিল বিরূপ প্রতিক্রিয়া। ये मेरे साथ हुआ, किसी और के साथ ना हो, क्योंकि मतलब ये आपका ट्रैफिक पुलिस ने एकदम ना मिस बिहेवियर किया सा, आज मेरे साथ हुआ है, कल आप लोगों के साथ भी हो सकता है ऐसा। मैं यही बोलूँगा उन लोगों को सजा होना चाहिए, पनिशमेंट मिलना चाहिए, क्योंकि सब पुलिस ने मुझे मिल के मारा हुआ, 7-8 पुलिस ने, सब पुलिस ने मुझे मिल के मारा हुआ। गुवाहाटी प्रभास्कर ज्योति हजरीकार रिपोर्ट, न्यूज 18 अहम।